হেড স্যারৰ টেবুলত থাকিব লাগিছিল কি? কিন্তু আছে কি? কিতাপৰ টেবুলত শিক্ষা দেব মন খাই আছে। ঠিকেই দেখিছে আপুনি, হেড স্যারৰ টেবুলত এয়া সুৰাৰ বটল। অনন্ত স্যারে গলাৎকরণ করিহে বিদ্যালয়লৈ আহে। সেয়েহে শিক্ষার্থী আর অভিভাবকে অনন্ত স্যারক হাতে লুটে ধরা পেলালে। আপোনালোকে হয়তো ভাবিছে জ্ঞানৰ মন্দিৰলৈ সুৰাৰ বটল লৈ অহা অনন্ত স্যারৰ বিদ্যালয়খননো ক'ত আছে। তেন্তে আপোনালোকক লৈ যাব লাগিব মাহমৰা সমষ্টিৰ চেপন শিক্ষা খণ্ডৰ অন্তৰ্গত বনমালী ভূঞা লাইন মজদুৰ প্ৰাথমিক বিদ্যালয়লৈ। এইখন বিদ্যালয়ত প্ৰধান শিক্ষকে ছাত্ৰ ছাত্ৰীক বৰষুণত তিতিবলৈ দি ভিতৰত গলাৎকৰণ কৰে সুৰা। পিছে অনন্ত স্যারৰ ভাগ্য আজি বেয়া আছিল। বৰষুণত ছাত্ৰ ছাত্ৰীক ৰাখি হেড স্যারৰ কোঠাত সুৰা সেৱন কৰি মাতাল হৈ থকা প্ৰধান শিক্ষকক ৰাইজে ভাল কৈ দিলে একা। এজন প্ৰধান শিক্ষকৰ এয়া জানো দায়িত্ব আৰু কৰ্তব্য হ'ব পাৰে, সেয়েহে সুৰা পাই ছাৰক নিজৰ কোঠাতেই জবাবদিহি কৰিলে কণ কণ ছাত্ৰ ছাত্ৰীৰ অভিভাৱকে। মদ খাই খেদিছে কোন ছাৰে? অনন্ত ছাৰ। ল'ৰা ছোৱালীকেইটা চবেই থকা অৱস্থাত আমাৰ মানে হেড ছাৰৰ ৰুমত মানে অনন্ত মাষ্টৰে মানে মদ খুৱাই থকা অৱস্থাত মানে ল'ৰা ছোৱালীকেইটা দেখিলে স্কুলত চাইছোঁ যে ছাৰে একদম পুৰা টেবুলত বহি পিনে আৰামকে মদ খাই আছে। তো ছাৰক সোধোতে কৈছে বোলে মই একো খোৱা নাই বোলে, আৰু আমিতো গম পাইছোঁ হাতে দুটা ধৰা পৰিলেই মদৰ বটল তাতেই টেবুলতে আছে। হেড স্যার অনন্ত ফুকনের কোঠার বাহিরলৈ চাবই নোৱাৰি, দহ টকীয়া পানির বটল যেনি তেনি হিচরতি হয়ে পড়ে আছে। কারণ অনন্ত স্যারে দিনতেই বিদ্যালয়তেই করে বেয়া কামটো, যার বাবে কোঠার ভিতরে বাহিরে উভয় নদী কেবল বটল। স্কুলের ভিতর যদি মদ খাই পিনি সেই লড়া ছোৱালীক যদি পড়ায় এনেকুৱা শিক্ষক আমাক নেলাগে। আমাক ইয়াত স্কুলত যে মদ খাই পিনে লড়া ছোৱালীকেইটাক মারপিট করেছে, আর স্কুলত যেতিয়া লড়া ছোৱালীকেইটা সোমাবলৈ বা বেঞ্চত বহিবলৈ লৈছে ছাৰে আকৌ এইকেইটা মানা কৰিছে। ছাৰে কৈছে বোলে তহঁতি বোলে ইয়াত পঢ়িব নালাগে বুলি, ইফালে যাচোন বোলে মই ইয়াত কিবা এটা কাম কৰি আছো বুলি কৈছে। তো ল'ৰা ছোৱালীকেইটা বৰষুণ দি আছে, বাহিৰত থিয় হৈ আছে, তিতি আছে। তো সেইকাৰণে ল'ৰা ছোৱালীকেইটা ঘৰে ঘৰে গৈ পিনে মা বাপকে আপত্তি কৰিলে যে এনেকৈ ছাৰ আমাৰ এই ভয়ানান স্কুলত বা এই কোনো স্কুলতে এনেকৈ ছাৰ হ'ব নালাগে, ইয়াতে মদ খাই শিক্ষা দিব। কি শিক্ষা দিব জানো? মদ খাই পিনে যদি ল'ৰা ছোৱালীয়ে শিক্ষা দিয়ে। স্থানীয় ৰাইজ আৰু অভিভাৱকৰ এটাই দাবী, মদাহী ফুকন ছাৰৰ কঠোৰ শাস্তি হ'ব লাগে, নহলে অন্ধকাৰ এই সকল শিক্ষাৰ্থীৰ ভৱিষ্যত। সোণাৰীৰ পৰা ৰফিক আহমেদ, নিউজ লাইভ।